Hello, good evening everyone. Good evening. Welcome to Only Competition. মই আপোনাক লাষ্ট ক্লাছতে কৈছিলোঁ vocabulary session to Saturday ল'ম কিন্তু Monday পাৰে আকৌ আমাৰ সিৰিজটো ষ্টাৰ্ট হৈ যাব। সো হেনেধৰণে আজি সিৰিজটো কন্টিনিউ কৰোঁ। নাউনটো আমি পঢ়ি ল'লোঁ। আজি অসম পুলিচ, অসম বন বিভাগ বা আপুনি ADRE কাৰণে যদি প্ৰিপেয়াৰ কৰি আছে তেন্তে pronounৰ কেছটো আপুনি অলৰেডি গম পায়। pronoun বহুত কিবা কিবি প্ৰকাৰৰ থাকে গোটেইকেইটা প্ৰকাৰ আমি ডিসকাস কৰিম তাৰে লগত এটা দুটা কোৱেশ্চনো কৰিম সো দ্যাট আপুনি বুজি পাওক কিন্তু প্ৰথমে আমি থিওৰি পাৰ্টৰ ওপৰত কনসেন্ট্ৰেট কৰিম ঠিক আছে নমস্কাৰ মাৰ্কো হেল্ল অঞ্জুমান গুড ইভিনিং লেট হোৱা বুলি ভাবিলো মই নাই আজি 6:15 তে সৰি আজি 6:15 তে স্টাৰ্ট কৰিছো let's start with the session বেছি সময় নলওঁ মই আপোনাৰ let's start with the session so আজি আমি কি কৰিবলৈ গৈ আছো আজি আমি pronoun কৰিবলৈ গৈ আছো noun তো আমাৰ শেষ হৈ গল so nounত আমি কি পঢ়িছিলো nounত আমি পঢ়িছিলো যে those words which are used for naming আমি নেমিংৰ কাৰণে যি সকল শব্দ ইউজ কৰো কাৰ নেমিংৰ কাৰণে মানুহ হৈ গল বস্তু হৈ গল জন্তু হৈ গল বা আইডিয়া হৈ গল বা ফিলিং হৈ গল এইবিলাকৰ কাৰণে নাউনটো ইউজ কৰা হয় কিন্তু আপোনাৰ নাউনটো সদায় যেটা আপুনি এটা নাউনকে ইউজ কৰি থাকিব আমনি লাগিব সো হে কাৰণে এটাটো বহুত লম্বা বেছি ভাগ ইউজ নকৰিবলৈ যেনে আপোনাৰ আমি সাউথ ইন্ডিয়ানৰ ফালে নামবিলাক যদি দেখি পাও বহুত লম্বা নাম সো এইবিলাক নাম আপুনি বাৰ যেহেতু ৰিপিট কৰিব নালাগে হে কাৰণে জেনাৰেলি pronounটো ইউজ কৰা হয় আৰু হেয়া বস্তু আমি ডেফিনেশনতো দেখি পাও ডেফিনেশনত তোমাৰ কি লেখা আছে a pronoun is a word used in place of noun মানে নাউনৰ জাগাত যেটো আপুনি word ইউজ কৰে তাক pronoun বুলি কোৱা হয় for example Ram is fighting with Shyam so he is fighting with Shyam যদি আমি কৈ দিও তেন্তে হিয়ে কাক ৰিপ্লেস কৰিছে ৰামক ৰিপ্লেস কৰিছে বা Ram is fighting with him তাতে হিমে কাক ৰিপ্লেস কৰিলে শ্যামক ৰিপ্লেস কৰিলে সো देयरफॉर ৰামক ৰিপ্লেস কৰা শব্দ দ্যাট ইজ হি হেতু আপোনাৰ কি হৈ যাব হেতু আপোনাৰ pronoun হৈ যাব আৰু শ্যামক ৰিপ্লেস কৰা হিম হে শব্দটো আপোনাৰ pronoun হৈ যাব সো pronounৰ প্ৰকাৰ বহুত গিটা হয় কিন্তু আপুনি ডেফিনেশনটো প্ৰথমে বুজি লব লাগিব যে a pronoun is a word used in place of noun নাউনৰ জাগাত যেটো শব্দ ইউজ কৰা হয় তাক pronoun বুলি কোৱা হয় Why do we use pronoun? এই বস্তুটো সকলোৱে জানা because repetitionৰ আমাৰ দৰকাৰ নাই এটাই শব্দ আপুনি বাৰবাৰ যদি ৰিপিট কৰি থাকে ৰবিয়ে এ কৰিলে ৰবিয়ে হে কৰিলে ৰবিয়ে এ খালে ৰবিয়ে হে খালে বাৰবাৰ ৰবি শব্দটো ইউজ কৰাৰ লগে লগে আমাৰ মাথাটো এটা মানে যাক কথা পাতি আছে তাকৈ লাগিব কিবা এটা বস্তু আপুনি ৰিপিট কৰি আছে সো এই বস্তুটো ৰিপিট নকৰিবা কাৰণে আমি কি ইউজ কৰি দিও আমি pronoun ইউজ কৰি দিও name place animal the correct গায়ত্ৰী now pronoun use কৰাৰ কিছুমান পদ্ধতি আছে কিছুমান ৰুল আছে যেটো আমি পঢ়িম যেনে এতে wrong আৰু right দুইটা एग्जांपल আনিছো প্ৰথম ৰুলটো আজি ইয়াৰ পৰা স্টাৰ্ট কৰি দিও সো যিসকল ষ্টুডেন্ট আহিছে এবাৰ প্ৰথমে লাইক কৰি দিয়া মই দেখি পাই আছো ইয়াতে 20টা ষ্টুডেন্ট আছে কিন্তু আপোনালোকে লাইক কৰা নাই প্ৰথমে লাইক কৰি দিয়া প্ৰথম एग्जांपल যত ষ্টুডেন্টে বেছিভাগ wrong কৰি দিয়ে হে বস্তুটো আমি পঢ়িবলৈ গৈ আছো এক্সাম্পলত দেখা আছে মিছেছ শৰ্মা কমা being a good teacher she is liked by all students এটা যি সকল ষ্টুডেন্টে ডিপেন্ড কৰে শুনি ফেলে ভাল লাগিছে না লাগা না হিহতে কব সা স্টেটমেন্টটো তো কারেক্টে হয় কিন্তু কারেক্ট স্টেটমেন্ট নহয় এটো কারেক্ট স্টেটমেন্ট হয় মিছেছ শৰ্মা being a good teacher is liked by all students যেতিয়া লৈকে আমাৰ সেন্টেন্সটো শেষ নহয় তেন্তে সেম নাউনক আইডেন্টিফাই কৰিবলৈ আপুনি pronoun লিখিব নোৱাৰে সি মিছেছ শৰ্মা তাৰ পিছত আহিছে কমা being a good teacher আহিছে কমা তাৰ পিছত আপুনি she এতে লিখিব নোৱাৰে এতে sheৰ একো দৰকাৰ নাই এটালৈকে যেটালৈকে ফুল স্টপ নাহে তেটালৈকে আমি she লিখিব নোৱাৰো সো এতে she একো দৰকাৰ নাই এতে স্টেটমেন্টটো কি হ'ব লাগিব মিছেছ শৰ্মা being a good teacher is liked by all students সো কোত আমাৰ pronoun লগাবা লাগে আৰু কোত আমাৰ pronoun লগাবা নালাগে এই বস্তুটো আমি জানিব লাগিব good evening say good evening swapna ঠিক আছে okay now types of pronoun to আমি বুজিলো প্ৰথমে there are 7 types of pronoun প্ৰথমে লেখা আছে personal pronoun তাৰ পিছত possessive তাৰ পিছত demonstrative reflexive relative interrogative distributive এটা এটাকে বুজি যাও কি হয় প্ৰথমটো হল personal pronoun মানে first personত বা second personত যদি আমি কথা পাতিবলৈ গৈ আছো right যেনে I হৈ গল me হৈ গল we হৈ গল এইবিলাক শব্দ আপোনাৰ কি হৈ যায় personal pronounত আহি যায় সো personal pronounত আমি কি লিখিব পাৰো I লিখিব পাৰো তাৰ পিছত we লিখিব পাৰো they লিখিব পাৰো she লিখিব পাৰো he লিখিব পাৰো
ৰাইট এইবিলাক আপোনাৰ কি হৈ যাব এইবিলাক হৈ যাব আপোনাৰ পাৰ্সোনাল pronoun ঠিক আছে them her him এইবিলাক হৈ যায় আপোনাৰ পাৰ্সোনাল pronoun that means মানুহজনক অতৰাই দি যিটো আপুনি pronoun এদি হে শব্দটোক ৰিপ্লেস কৰে হেতুক আমি কি বুলি কম পাৰ্সোনাল pronoun বুলি কম ফৰ এক্সাম্পল এই মাত্ৰ মই আপোনাৰ তাত এক্সাম্পল কি কৈছিলো মই এক্সাম্পল আপোনাক কৈছিলো যে Ram is fighting with Shyam. So এই গোটেই সেন্টেন্সটোত আপুনি এই দুইটা শব্দক ৰিপ্লেস কৰি ফেলে যিটো pronoun লিখিব হে pronounটোক আমি কি বুলি কম হে pronounটোক আমি পাৰ্সোনাল pronoun বুলি কম ৰামক ৰিপ্লেস কৰি যদি মই হি লিখি দিও তেন্তে সেন্টেন্সটো কি হৈ যায় সেন্টেন্সটো হৈ যায় he is fighting with Shyam হেনে ধৰণে যদি মই শ্যামক ৰিপ্লেস কৰিব লাগে তেন্তে মোৰ সেন্টেন্সটো কি হ'ব তেন্তে মোৰ সেন্টেন্সটো হ'ব Ram is fighting with him okay Ram is fighting with him yes we হৈ গল they হৈ গল it হৈ গল yes correct ঠিক আছে তাৰ পিছত আহি যায় আপোনাৰ পজেসিভ pronoun বুজাটো বহুত বেছি ইজি কেলে বহুত বেছি ইজি বিকজ আমি পজেসিভ শব্দটোৰ কথা খুব ভালকে জানো পজেসিভ মানে কি হয় পজেসিভ মানে হয় কাৰোবাৰ ওনাৰশিপ আপুনি শো কৰি আছে ফৰ এক্সাম্পল মই যদি আপোনাক সুধি দিও এই ফোনটো কাৰ হয় আপুনি কি ক'ব এই ফোনটো পুনিত ছাৰৰ হয় সো পুনিত ছাৰছ ফোন বুলি আমি এপোস্ট্ৰফি যেটা কি কয় মহাৰথী 2.0 আমি কৰিছিলো নহয় পাংচুৱেচনৰ ক্লাস কৰিছিলো সো his phone her phone your phone my phone so এইবিলাক যে আমাৰ পজিটিভ কি আছে pronouns আছে এইবিলাক আমি ওনাৰশিপৰ কাৰণে ইউজ কৰিব পাৰো ৰাইট পজিটিভ pronounত আপোনাৰ কি হৈ যাব পজিটিভ pronounত আপোনাৰ আহিব mine ours yours hers ঠিক আছে এইবিলাক আহি যায় আপোনাৰ পজিটিভ pronounত তাৰ পিছত আপোনাৰ নেক্সট কি আছে তাৰ পিছত নেক্সট আছে ডেমনস্ট্ৰেটিভ pronoun নাও अगेन শব্দটো দেখি পায় আপুনি মিনিংটো বুজি পাইছে ডেমনস্ট্ৰেটিভ মানে আমি পইন্ট আউট কৰিছো ফৰ এক্সাম্পল মই যদি কওঁ হেজন মানুহ দেখি পাইছা হেজন মানুহ মোৰ লগ হয় ৰিজনিংত কোৱেশ্চন এটা আছে নহয় পইন্টিং টু আ পিকচাৰ ৰাম সেড that person is my mother's husband's father's whatever it is ঠিক আছে so pointing to something demonstrate কৰা মানে কো হয় show কৰা আপুনি কিবা এটা বস্তু কাৰোবাক যদি show কৰি দিয়ে তাক আমি কি বুলি কওঁ demonstrate so demonstrative pronoun যদি আমি চাবলৈ যাও demonstrative pronounত চাৰিটা ভাগ থাকে আপোনাৰ this that these আৰু তাৰ পিছত আহে ৰিফ্লেক্সিভ pronoun তাৰ পিছত আহে ৰিলেটিভ pronoun ইন্টাৰোগেটিভ pronoun ডিস্ট্ৰিবিউটিভ pronoun okay now if we talk about reflexive pronoun কি হয় reflexive pronoun হয় নিজকে যদি আপুনি লৈ আহে যেনে শব্দ আপোনাৰ আছে for example myself yourself himself herself themself এনে ধৰণে বহুত গিটা শব্দ আপোনাৰ ৰিফ্লেক্সিভ pronounত ইউজ কৰা হয় now what is reflexive pronoun এই বস্তুটো জানা বহুত বেছি দৰকাৰ ৰিফ্লেক্সিভ pronoun হয় যত আপোনাৰ সাবজেক্ট আৰু অবজেক্ট দুইটাই কি হয় ব্লাড ৰিলেশন কোনে লিখিছে দীপিকা yes সাবজেক্ট আৰু অবজেক্ট দুইটাই সেম হয়
What do you mean by subject আৰু object দুইটাই same হয়? Subject আৰু object বেলেগকে আপুনি লিখি দিয়া নাই, subject আৰু object দুইটাই আপুনি এটা মানুহকে জনাই আছে. For example, I taught myself French. মই নিজকে ফ্ৰেঞ্চ শিকোৱাইছো. সো ইয়াতে টিচাৰ কোন হৈ গল? টিচাৰো মই. ষ্টুডেন্ট কোন হৈছে? ষ্টুডেন্টও মই. সো দেয়াৰফৰ যেতিয়া টিচাৰ আৰু ষ্টুডেন্ট দুইটাই এজন মানুহে হ'ব, এজনী মানুহে হ'ব, ইন বোথ কেसेस আপোনাৰ কি হ'ব? ইন বোথ কেसेस ইউ কেন ইউজ ৰিফ্লেক্সিভ প্ৰনাউন. সো ৰিফ্লেক্সিভ প্ৰনাউন যেতিয়া আপুনি চাবলৈ যাব নহয়, তেন্তে আপুনি এই বস্তুটো বিচাৰিব লাগিব যে সাবজেক্ট আৰু অবজেক্ট দুইটাই সেম হয় নে নহয়. হেতুৰ কাৰণে আপুনি বুজিব লাগিব যে সাবজেক্ট কি হয় আৰু অবজেক্ট কি হয়. নাও সাবজেক্ট আমি কি পঢ়িছিলো? সাবজেক্ট আমি পঢ়িছিলো যে সেন্টেন্সত জনে কাম কৰি আছে তাক সাবজেক্ট বুলি কোৱা হয়. আৰু অবজেক্ট আমি কি বুলি বিচাৰিছিলো? অবজেক্ট কোন হয়? অবজেক্ট হয় যাৰ ওপৰত কামটো হৈ আছে. সো সাবজেক্ট আৰু অবজেক্ট দুইটাই যদি আপোনাৰ সেম হয়, তেন্তে আমি কি ইউজ কৰো? ৰিফ্লেক্সিভ প্ৰনাউন ইউজ কৰো. ফৰ এক্সাম্পল, মই আপোনাক কি কৈছো? মই আপোনাক এক্সাম্পল দিছো. I enjoyed myself. মই খুব ফূৰ্তি কৰিলো. I enjoyed myself. ঠিকে আছে, এতে কি হৈ গল? এতে আপুনি সাবজেক্ট আৰু অবজেক্ট দুইটা সেম আছে নে নাই কনফিউজন. সো এই সেন্টেন্সটো অলপ অতৰাই দিও. দিস ইজ আ কনফিউজিং স্টেটমেন্ট বিকজ আৰু এটা প্ৰকাৰৰ pronoun আছে, তাতে আপুনি কনফিউজ হৈ যাব. সো অলপমান ভাল এক্সাম্পল লওঁ, যেটো এক্সাম্পল একচুয়ালি মই কৈছিলো. I taught myself French. I taught myself French. প্ৰথমে আমি বুজিব লাগিব সাবজেক্ট হয় জনে কামটো কৰি আছে. I taught, কোনে শিকাই আছে? মই শিকাই আছো, ৰাইট? মই কি কয় টিচ কৰি আছো. সো I taught, কাক শিকাই আছো? মই নিজকে, ৰাইট? সো I taught myself. সাবজেক্ট কোন হল? সাবজেক্টও মই. অবজেক্ট কোন হল? অবজেক্টও মই. সাবজেক্ট আৰু অবজেক্ট দুইটাই যদি আপোনাৰ সেম হৈ যায়, তেন্তে আপুনি কি ইউজ কৰিব লাগিব? তেতিয়া আপুনি ৰিফ্লেক্সিভ প্ৰনাউন ইউজ কৰিব লাগিব. তাৰ পিছত আহি যায় আপোনাৰ ৰিলেটিভ প্ৰনাউন. ৰিলেটিভ প্ৰনাউন যেতিয়া আপোনাক এক্সাম্পল দিম, তেতিয়া বেছি ভালকে আপুনি মনত ৰাখিব. I believe in myself, কাৰেক্ট মাৰ্ক. Yes, I believe in myself. ঠিকে আছে. ৰিলেটিভ প্ৰনাউন আপোনাৰ হয় who, whom, এইবিলাক শব্দ যে ইউজ কৰা হয়. The boy who is singing is my brother. সো এই বয়টোক মই বাকিখিনি একচনৰ লগত কি কৰি আছো? কানেক্ট কৰি আছো. কি? সেইজন ল'ৰা জনে গান গাই আছে, এই জনে শব্দটোৱে কাক কানেক্ট কৰি আছে? ল'ৰাজনক কামৰ লগত কানেক্ট কৰি আছে. সো দেয়াৰফৰ এই কানেক্টিং যিটো শব্দ আছে, তাক আমি কি বুলি কওঁ? কানেক্টিং শব্দটোকে আমি ৰিলেটিভ প্ৰনাউন বুলি কওঁ. ঠিকে আছে, যেনে আপোনাৰ হৈ গল হু, যেনে হৈ গল আপোনাৰ হুম, যেনে আপোনাৰ হৈ গল হুজ, যেনে আপোনাৰ হৈ গল উইথ, যেনে হৈ গল আপোনাৰ দ্যাট. সো এটা আপুনি কি লিখিব পাৰে? এটা আপুনি লিখিব পাৰে who, whom, ইন্টাৰোগেটিভ শব্দটো অলৰেডি আপুনি গম পায়. ইন্টাৰোগেটিভ মানে কি হয়? ইন্টাৰোগেটিভ মানে কোৱেশ্চন ফৰ্মিং. সো যদি আপোনাৰ প্ৰনাউনটো অতৰাই দি আপুনি কোৱেশ্চন ফৰ্ম কৰি আছে, সৰি, যদি আপোনাৰ কোৱেশ্চনৰ আনসাৰটো নাউন হয়, তেন্তে আপুনি কি ইউজ কৰি আছে? ইন্টাৰোগেটিভ প্ৰনাউন ইউজ কৰি আছে. সিম্পল. যদি আপোনাৰ কোৱেশ্চনৰ আনসাৰটো এটা নাউন বা প্ৰনাউন হয়, তেন্তে আপুনি কি ইউজ কৰি আছে? ইন্টাৰোগেটিভ প্ৰনাউন ইউজ কৰি আছে. তাতকে বেছি একো দৰকাৰ নাই জানিবলৈ. ঠিকে আছে. ডিস্ট্ৰিবিউটিভ প্ৰনাউন কি হয়? ডিস্ট্ৰিবিউটিভ প্ৰনাউন আমি আগে ডিসকাস কৰিম, যেনে ইচ, ইদাৰ, নিদাৰ, এইবিলাক শব্দ আপোনাৰ ডিস্ট্ৰিবিউটিভ প্ৰনাউনত আহি যায়. ঠিকে আছে, ওকে। এইখিনি আপুনি বুজি পালে. লেটস মুভ অন টু দ্য নেক্সট পাৰ্ট. নেক্সট পাৰ্ট আমাৰ প্ৰথম কেস আহি গল, ৰুল নাম্বাৰ 1, যেটো হৈছে পাৰ্সোনাল প্ৰনাউন. নাও পাৰ্সোনাল প্ৰনাউনত আপুনি দেখি পাইছে, মই যেটো প্ৰথম এক্সাম্পল লৈছিলো, প্ৰথম এক্সাম্পলত মই আপোনাৰ কি লৈছিলো? প্ৰথম এক্সাম্পলত লৈছিলো যে ৰাম is fighting with Shyam.
এই এক্সাম্পলটো লোৱাতে মই আপোনাক কি কৈছো এতে আপুনি pronoun কাক ৰিপ্লেস কৰিব পাৰে pronounৰ কাৰণে আপুনি ৰামক ৰিপ্লেস কৰি দিব পাৰে আৰু শ্যামক ৰিপ্লেস কৰি দিব পাৰে আৰু যেতিয়া মই ৰাম আৰু শ্যামক ৰিপ্লেস কৰি আছো হে ৰিপ্লেসমেন্টত ৰামৰ লগত ৰাম লৰা হয় শ্যাম লৰা হয় ৰাম সিঙ্গুলাৰ হয় শ্যাম সিঙ্গুলাৰ হয় কিন্তু ৰামক যেতিয়া মই ৰিপ্লেস কৰিছো তাক কিহৰ লগত ৰিপ্লেস কৰিছো হিৰ লগত ৰিপ্লেস কৰিছো আৰু যেতিয়া মই শ্যামক ৰিপ্লেসমেন্ট দিছো শ্যামক কাৰ লগত ৰিপ্লেসমেন্ট দিয়া হৈছে শ্যামক হিমৰ লগত ৰিপ্লেসমেন্ট দিয়া হৈছে সো আমাৰ কেস আহি যায় যে হি কেটা লাগিব লাগে হিম কেটা লাগিব লাগে she কেটা লাগিব লাগে her কেটা লাগিব লাগে সো এটু কেসে হয় আপোনাৰ subject versus object কেস মানে সাবজেক্টত যদি আপোনাৰ নাউন থাকে আকৌ এবাৰ আপোনাক বুজাই দিও when জনে কাম কৰি আছে ক্ৰিয়াটো জনে পারফর্ম কৰি আছে তাক যদি আপুনি ৰিপ্লেস কৰিবলৈ গৈ আছে তেন্তে আপুনি কি ইউজ কৰিব লাগিব তেন্তে আপুনি subject pronoun ইউজ কৰিব লাগিব আৰু এই ক্ৰিয়াটো যাৰ ওপৰত হৈ আছে তাক যদি আপুনি pronoun দি ৰিপ্লেস কৰিবলৈ গৈ আছে তেন্তে আপুনি কি ইউজ কৰিব লাগিব object pronoun ইউজ কৰিব লাগিব object pronoun use কৰিব লাগিব for example Ram is fighting with Shyam so Ramor জাগাত মই কি লিখিছো he লিখিছো so he আপোনাৰ কি হৈ যায় he আপোনাৰ subject case pronoun হৈ যায় for example Ram ময়ে হয় মই Shyamৰ লগত ফাইট কৰি আছো তেন্তে মই কি লিখিম I am fighting with Shyam so I কি হৈ গল I আপোনাৰ subject case হৈ গল let's say Sita Shyamৰ লগত ফাইট কৰি আছে ছোৱালী এজনী লৈ আহু এটা মিক্সচাৰত Sita Shyamৰ লগত ফাইট কৰি আছে Sita কি এজনী ছোৱালী so ছোৱালী হলে আমি কি লিখিম she is fighting with Shyam so she আহি গল আপোনাৰ subject case let's say Madrasi movie hero হয় Shyam so Shyame এজন নহয় বহুজন মানুহৰ লগত ফাইট কৰি আছে let's say আমি সবুৰ লগতে Shyame ফাইট কৰি আছে তেন্তে মই কি লিখিব পাৰো যে এজন গ্ৰুপ এটা গ্ৰুপৰ লগত Shyame ফাইট কৰি আছে that we are fighting with Shyam let's say যে আমি Shyamৰ লগত নহয় বেলেগ এটা গ্ৰুপে Shyamৰ লগত ফাইট কৰি আছে তেন্তে কি লিখিম they are fighting with Shyam হিহতে Shyamৰ লগত মাৰামাৰি কৰি আছে এ হৈ গল আপোনাৰ সাবজেক্ট কেস যত মাৰামাৰি কৰি আছে মাৰামাৰি আমি কৰি আছো মানে জনে কৰি আছে সাবজেক্ট কেসত আহি গল এটা মাৰামাৰি হৈ কাৰ লগত আছে মাৰামাৰি শ্যামৰ লগত হৈ আছে সো শ্যামৰ কেসত মানে অবজেক্ট কেস তাৰ ওপৰত আমি ফাইটটো আনিছো হি আমাৰ লগত ফাইট কৰা না আমি তাৰ লগত ফাইট কৰি আছো হি ৰেসিপ্ৰকেট কৰি আছে ঠিক আছে সো ৰাম ইজ ফাইটিং উইথ শ্যাম ঠিক আছে শ্যামৰ কেসত আমি কি লিখিম হিম ৰাম ইজ ফাইটিং উইথ him হেনে ধৰণে let's say ৰাম যদি মোৰ লগত ফাইট কৰি থাকিলে হয় ৰাম যদি মোৰ লগত ফাইট কৰি থাকিলে হয় তেন্তে মই কি লিখিলো হয় তেন্তে মই লিখিলো হয় যে ৰাম ইজ ফাইটিং উইথ I নহয় ৰাম ইজ ফাইটিং উইথ me let's say ৰাম যদি সীতাৰ লগত ফাইট কৰি আছে যে লভ কুশ কোত যাব লাগে হোস্টেল নম্বৰ 1 ত যাব লাগে না হোস্টেল নম্বৰ 2 ত যাব লাগে তেন্তে ৰামে কাৰ লগত ফাইট কৰি আছে সীতাৰ লগত ফাইট কৰি আছে then we will say Ram is fighting with she নহয় Ram is fighting with her হেনে ধৰণে ৰামে বহুজন মানুহৰ লগত যদি ফাইট কৰে মানে আমি সবুৰ লগতে ফাইট কৰি আছে ৰাম so Ram is fighting with us আৰু যদি বেলেগ এজন গ্ৰুপৰ লগত বেলেগ এটা গ্ৰুপৰ লগত ফাইট কৰে তেন্তে কি লিখিম Ram is fighting with them so subject case হয় যেটা মই কামটো কৰি আছো আৰু মোৰ ৰিপ্লেসমেন্টত যদি আপুনি pronoun লগাব লাগে আপুনি এইগিটা pronoun ইউজ কৰিব আৰু যাৰ ওপৰত কামটো হৈ আছে হিহতক যদি আপুনি ৰিপ্লেস কৰিব খুজি আছে তেন্তে আপোনাৰ অবজেক্ট কেস pronoun কি হৈ যাব এইগিটা হৈ যাব অবজেক্ট কেস pronoun এ আমি এটা পঢ়ি আছো ইখিনি লিখি ললে এটা ফটো মাৰি লওক লাগে যদি এটা ফটো মাৰি লওক ঠিক আছে বহুত ইজি একদম সিম্পল কাইন্ডত মই আপোনাক বুজাই আছো সো পারসন আপোনাক বুজাই দিছো সাবজেক্ট কেসত I লেখা হৈছে অবজেক্ট কেসত মি লেখা হৈছে মি লিখিছিলো না মই ঠিক আছে we হৈ গল সাবজেক্ট কেসত we অবজেক্ট কেসত us your লগত কিন্তু চেঞ্জ একো নাই সাবজেক্ট কেসত you এ হ'ব আৰু অবজেক্ট কেসত you এ হ'ব he হৈ গল him she হৈ গল her they হৈ গল them
তাৰ পিছত আপোনাৰ আহে এডজেক্টিভৰ কেছত কি লাগিব লাগে আৰু প্ৰনাউনৰ কেছত কি লাগিব লাগে বিকজ আমি যেতিয়া এডজেক্টিভ পঢ়িবলৈ যাম নহয় তেতিয়া তোমালোকে দেখি পাবা যে এই মাত্ৰ ডেমনষ্ট্ৰেটিভ যে দেখি পাইছো সো ডেমনষ্ট্ৰেটিভ এডজেক্টিভো থাকে ডেমনষ্ট্ৰেটিভ আপোনাৰ কি কয় পজেচিভো থাকে আৰু পজেচিভ প্ৰনাউনো থাকে সৰি ডেমনষ্ট্ৰেটিভ পজেচিভ কৈছো পজেচিভ এডজেক্টিভো থাকে পজেচিভ প্ৰনাউনো থাকে না এই প্ৰনাউন আৰু এডজেক্টিভৰ মাজত পাৰ্থক্যটো যদি বুজিব লাগে জাস্ট এটা টেকনিক্যাল ডিটেইল আপুনি ফাইন্ড আউট কৰিব লাগিব আৰু সেই টেকনিক্যাল ডিটেইলটো হৈছে যে অলৱেজ ৰিমেম্বাৰ এডজেক্টিভস লিখি লোৱা নোটবুকত লিখি লোৱা এডজেক্টিভস আৰ অলৱেজ attached with noun adjective সদায় নাউনৰ লগত লাগি থাকিব সদায় নাউনৰ লগত লাগি থাকিব ফৰ এক্সাম্পল মই যদি লিখিছো this is my bag এতে এই যে মাই লেখা হৈছে এই মাইটো pronoun হয় নে adjective হয় কেনেকে ধৰিবা মোক কিবা কক না বোৰ লাগিছে গুছি যোৱা ইয়া এন্টাৰটেইনমেন্ট কৰাবলৈ মই নাই ইয়াতে ওকে this is my bag so this is my bag ত my যি হৈছে এই my is what adjective নে pronoun what is it adjective নে pronoun কেনেকে ধৰিবা adjective হয় নে pronoun সবে কি লিখিছে my to adjective হয় my to adjective হয় কেনেকে গম পালো my to adjective হয় because my কাৰ লগত attach আছে bagৰ লগত attach আছে ইয়াৰ জাগাতে আপুনি pronoun কেনেকে ধৰিবা পাৰিবা pronoun নহয় কেটাও nounৰ লগত নাথাকে for example মই যদি লিখো this bag is mine now দুইটা কেস যদি আপুনি চাই দুইটা কেসে কিহৰ পজিটিভৰ কেস হয় মই কি কৈ আছো মই কি আপোনাক জনাই আছো বা মই কি থট প্ৰসেস আপোনাক বুজাই আছো যে এই যি ব্যাগটো দেখি পাইছা এই ব্যাগটো মোৰ হয় মই এয়া আপোনাক বুজাব খুজি আছো ৰাইট সো this is my bag this bag is mine দুইটা এটাই বস্তু আপোনাক বুজাই আছে যে ব্যাগটো মোৰ হয় কিন্তু my যেটো শব্দ এই শব্দটো আপোনাৰ কিহৰ কাৰণে ইউজ কৰা হৈছে এডজেক্টিভৰ কাৰণে আৰু mine যে লেখা আছে আপুনি দেখি পায় নাউনৰ লগত attached নাই সো mine আপোনাৰ কি হৈ যাব mine হৈ যাব আপোনাৰ pronoun so this is the difference এইবিলাক চাৰ্ট মনত কৰি লাভ নাই you don't have to remember all this chart adjective কোনটো হয় pronoun কোনটো হয় আপুনি দেখি ফালে ধৰি লবা পায় যে my to আপোনাৰ adjective হ'ব mine to আপোনাৰ কি হৈ যাব pronoun হৈ যাব so possessive adjective আৰু possessive pronounৰ এইবিলাক মুখস্থ কৰি লাভ নাই অকল আপুনি এই বস্তুটো মনত ৰাখিব লাগিব যে adjective সদায় কাৰ লগত attach থাকে adjective সদায় nounৰ আগত আহিব আৰু pronoun nounৰ লগত নাথাকে pronoun আৰু nounৰ মাজত distance থাকিব এই বস্তুটো যদি আপোনাৰ মুখস্থ থাকে তেন্তে এই চাৰ্টৰ একো দৰকাৰ নাই অকল ফাৰ্স্ট পাৰ্টটো আপুনি দেখিলে হ'ব যে সাবজেক্ট কেস কি হয় আৰু অবজেক্ট কেস কি হয় ঠিক আছে কারেক্ট মাৰ্কো yes সো এই সিম্পল ৰুলটো মই লিখি দিছো আচ্ছা আৰু এটা সিম্পল ৰুল আছে যে ভাৰ্বৰ আগত যদি আপুনি pronoun দেখি পাইছে সদায় কি হ'ব হেতু সাবজেক্ট কেস pronoun হ'ব আৰু ভাৰ্বৰ পিছত যদি আপুনি pronounটো দেখি পাইছে সো সদায় হেতু কি হ'ব অবজেক্ট কেস pronoun হ'ব এই মাত্ৰ মই ডিফাৰেন্সটো আপোনাক বুজাই দিছো না সাবজেক্ট কেস আৰু অবজেক্ট কেসৰ মাজত সো সাবজেক্ট কেসটো কেনেকে বিচাৰিব পাৰে যদি ভাৰ্বৰ আগত আছে হেতু সাবজেক্ট কেস ভাৰ্বৰ পিছত আছে হেতু হৈ গল আপোনাৰ অবজেক্ট কেস বহুত গিটা এক্সাম্পল লৈছো এটা দুটা আৰু এক্সাম্পল লৈ ল what is this subject case pronoun হয় নে object case pronoun হয় him to কোনে কব মোক subject case pronoun হয় নে object case pronoun হয়
সো স্টেটমেন্ট এ টু আপোনাৰ কি হৈছে অবজেক্ট কেস প্রোনাউন হৈছে আৰু স্টেটমেন্ট বি কি লেখা আছে হি লেখা আছে হি তো আপোনাৰ কি হৈ যাব হি তো আপোনাৰ সাবজেক্ট কেস প্রোনাউন হৈ যাব গুড ইভিনিং প্ৰীতম গুড ইভিনিং ঠিকই আছে সো ইখিনি আপোনাৰ ক্লিয়াৰ সাবজেক্ট কেস প্রোনাউন কি হয় অবজেক্ট কেস প্রোনাউন কি হয় সি মই আপোনাক প্রোনাউন এনে ধৰণে পঢ়াই আছো নহয় বেলেগ ক্লাছত যায় আপুনি বেলেগ আৰু টিচাৰৰ পৰা পঢ়ি আকৌ দৰকাৰ নাই ইখিনি প্রোনাউন যদি আপুনি পঢ়িলে আপোনাৰ মানে এক্সামত ইয়াতকে বাহিৰত একো বেছি সুধি নিদিয়ে কি ইয়াৰ পিছত কি হ'ব এইবিলাক নহয় একদম ফাউন্ডেশনৰ পৰা আপোনাক ক্লিয়াৰ কৰাই আছো ঠিক আছে ইখিনি যদি ক্লিয়াৰ হৈছে লেটস মুভ অন টু দ্য নেক্সট পাৰ্ট ওকে নাও রুল নাম্বার 2 আহি গলো আমি রুল নাম্বার 2 কি লেখা আছে কিবা এটা লিখিছো স্যার এডজেক্টিভ নাউনৰ লগত আছে নহয় ওয়ান অফ দি বেস্ট টিচাৰ থ্যাংক ইউ সো মাচ মার্ক ওকে সো when multiple pronouns so এটা সেন্টেন্সত নহয় এটাতকে বেছিও pronoun লাগিব পাৰে ঠিক আছে না এটাতকে বেছি pronoun লাগিলে মনত আছে না এডজেক্টিভৰ কেছত কাহিনী এটা শুনাইছিলো মই তোমাক সো হেনে ধৰণে pronounৰ কেছত নহয় নাম্বাৰিং থাকে যে কোনটো pronoun প্ৰথমে লিখিব লাগিব আৰু কোনটো pronoun পিছত লিখিব লাগিব হেতু লিখিবলৈও এটা আপোনাৰ certain code আছে হে কোডটো মনত ৰাখিব লাগিব সো প্ৰথম আমি চাম যদি আপোনাৰ স্টেটমেন্ট কি হয় যদি আপোনাৰ স্টেটমেন্ট এফার্মেটিভ হয় মানে ভাল পজিটিভ স্টেটমেন্ট যদি আপুনি লিখি আছে নিজৰ কাৰণে হক বেলেগৰ কাৰণে হক ভাল পজিটিভ স্টেটমেন্ট যদি লিখি আছে তেন্তে রুল মনত ৰাখিব লাগিব রুলটো হৈছে 231 রুল কি রুল 231 সবে চ্যাটত লিখি দিয়া এবাৰ বুজি পালো থ্যাংক ইউ সো মাচ বাবু ওকে লিখি দিয়া কোনটো রুল 231 রুল লেখা প্ৰথমে চ্যাটত লিখা তাৰ পিছত মই বুজাও 231 রুল কি হয় বুজিয়া পাইছে সাগে নম্বৰৰ পৰা লেখা আছে 231 2 মানে হয় সেকেন্ড পারসন 3 মানে থার্ড পারসন 1 মানে ফার্স্ট পারসন মানে সেকেন্ড পারসন তো প্রথমে লিখিব লাগিব থার্ড পারসন তো আপুনি সেকেন্ডত লিখিব লাগিব আৰু ফার্স্ট পারসন তো লাস্টত লিখিব লাগিব এক্সাম্পল ইউ হি এন্ড আই shall study for the exam total 231 to লেখা আছে 2 কি হৈ গল ইউ হৈ গল 3 কি হৈ গল আপোনাৰ হি হৈ গল এন্ড আই মই নিজৰ কথা যেটা ফার্স্ট পারসনতে কথা পাতি আছো তেন্তে হেতু আপোনাৰ থার্ড পজিশনত আই যাব হ'ব পাৰে সদায় আপোনাৰ তিনিটা বস্তু নাথাকে কেতিয়াবা দুটা বস্তুও থাকিব পাৰে যেনে 2 3 লগতে কেনেকে লিখিব ইউ এন্ড হি হ্যাভ ডান আ গ্ৰেট জব হি আৰু তুমিয়ে খুব ধুনিয়া জব কৰিছা খুব ভাল কাম কৰিছা সো ইউ এন্ড হি এন্ড ইউ নহয় ইউ এন্ড হি হ'ব ঠিক আছে হি এন্ড আই হ্যাভ ফিনিশড আওয়ার ওয়ার্ক 3 and 1 হি এন্ড আই হ্যাভ ফিনিশড দ্য ওয়ার্ক সো কামটো শেষ কৰিছো কোনে হি আৰু মই কামটো শেষ কৰিছো সো হি এন্ড আই আপোনাৰ হৈছে সো এই 231 রুলটো নহয় সদায় আপুনি দেখি পাব যে সদায় আমাৰ 2 টো নাথাকে কেতিয়াবা অকল 3 1 থাকিব কেতিয়াবা 1 টো নাথাকে কেতিয়াবা 2 আৰু 3 থাকিব কেতিয়াবা 3 টো নাথাকে তেতিয়া 2 আৰু 1 আপুনি চাব লাগিব সো কম্বিনেশনটো মনত ৰাখিব নালাগে আপুনি মনত ৰাখিব লাগিব রুল টু which is 231 রুল তাৰ পিছত 1 2 3 রুল আহে 1 2 3 রুল আহে যেটা আপুনি কিবা এটা নেগেটিভ কাম কৰিছে আৰু হে নেগেটিভ কামৰ আপুনি কি কৰিছে ক্ষমা খুজিছে ঠিক আছে ইউ আৰ কনফেসিং or কাৰণে for confessing a fault or negative statement আৰু কনফেশনত আমি কি ৰাখিম নিজক প্ৰথম ৰাখিম হে কাৰণে রুলটো আপুনি দেখি পাইছে কি লেখা আছে রুলটো লেখা আছে 1 2 3 রুল करेक्ट शांतनु यस ठीक है सो 1 2 3 রুল प्रथमे फर्स्ट पर्सन আহিব তাৰ পিছত সেকেন্ড पर्सन আহিব তাৰ পিছত আপোনাৰ থার্ড पर्सन আহিব সো ফার্স্ট पर्सনত কি হৈ গল মই নিজৰে কথা পাতি আছো I you and he so second person কোত আহি গল আপোনাৰ second person মাজত আহি গল I you and he have made a blunder you and he যত মই নাই ঠিক আছে সো 2 and 3 আহিব you and he have done this mischief 2 and 3 therefore confessing or কাৰণে বা নেগেটিভ সেন্টেন্স লিখিবলৈ আপুনি কি ইউজ কৰিব লাগিব 1 2 3 পজিটিভ সেন্টেন্স লিখিবলৈ আপুনি কি ইউজ কৰিব লাগিব 2 3 1 3 2 1 নহয় 2 3 1 মনত ৰাখিবা ঠিক আছে ইখিনি হৈ গল ক্লিয়াৰ সো when confessing a mistake or admitting fault the order is 1 2 3 okay special okay এটা স্পেশাল কেস আছে এই স্পেশাল কেসটো মনত ৰাখিবা লিখি লোৱা এটো কোনো আপোনাক নুবুজায় যেতিয়াও আপোনাৰ তাত গোটেই গিটা প্লুৰাল pronoun থাকিব whenever you have
all plural pronouns jeta plural pronoun thake noy teta always amar order to 1 2 3 e thakibo see plural pronoun jene we hoy gol you hoy gol they hoy gol tinokta ki hoise tinokta apunar plural pronoun hoise aru a plural pronoun hoday kene dhorone use koriba lagibo 1 2 3 we you and they should now get down to work we you and they তিনিজন গ্ৰুপৰ কথা পাতি আছো মই নিজৰ কথাও পাতি আছো বেলেগ এটা গ্ৰুপ বি ৰ কথাও পাতি আছো আৰু গ্ৰুপ সি ৰ কথাও পাতি আছো যে তিনটা গ্ৰুপে একেলগে কামটো কৰিবলৈ ষ্টাৰ্ট কৰিব লাগিছিল সো देयरफॉर we you and they should start the work together ফুল কিবা হল বেলেগ প্ৰেফাৰেন্স দিব লাগে ইন কেস অফ ব্লেম অফ সামথিং ৰং নিজক ফাৰ্স্ট পাৰসন দিব লাগিব কি হা ভুল হলে অফ কোর্স আমি নিজকে প্রথমে ব্লেম টু দিম তাৰ পিছত বেলেগক এড কৰিব পাৰো টিমত হে দৰে আপুনি মুখস্থ ৰাখিব পাৰে ওকে নাও আহি গল আপোনাৰ কেস যে সাবজেক্ট কেস কোত হ'ব লাগে অবজেক্ট কেস ইটা এটা কথা তো মই বহুত বাৰ আপোনাক বুজাইছো যে প্ৰিপজিশন যদি আমি লিখি দিও তেন্তে প্ৰিপজিশনৰ পিছত সদায় কি আহিব প্ৰিপজিশনৰ পিছত অবজেক্ট কেসে আহিব হেতু মই এতেও লিখিছো যে যিমানটা আপোনাৰ প্ৰিপজিশন আছে যদি প্ৰিপজিশনৰ পিছত আপোনাৰ নাউন লেখা হয় তেন্তে কোনটো প্ৰনাউন লিখিব লাগিব সদায় মনত ৰাখিবা তেতিয়া আপুনি অবজেক্ট কেস প্ৰনাউন লিখিব লাগিব কিন্তু হিখিনিয়ে নেকি ৰুল নহয় অকল প্ৰিপজিশন নহয় এগিটা শব্দ যে দেখি পাইছে নহয় ইহতৰ পিছত সদায় আপোনাৰ অবজেক্ট কেস প্ৰনাউন আহে কোন গিটা শব্দ যেনে let like between but except আৰু prepositions so এগিটা শব্দ আপুনি লিখি লক let হৈ গল like হৈ গল between হৈ গল but হৈ গল except হৈ গল ইহতৰ পিছত আপুনি কি লিখিব লাগিব অবজেক্ট কেস প্ৰনাউন লিখিব লাগিব অবজেক্ট কেস প্ৰনাউন মানে her হৈ গল him হৈ গল them হৈ গল you have to use always object case pronoun জেনে let I do this work নহয় কি হ'ব let me do this work so letter পিছত কি আহি গল me কি হয় object case pronoun হয় there is no problem between she and I নহয় there is no problem between her and me there is no problem between her and me everybody but he was present মানে সবে আছে অকল হি নাই so everybody but he was present নহয় কি হ'ব everybody but him was present মানে বাকি সব আছিল অকল হি নাই ভাল কিবা হল वा গাইড ঠিক আছে he laughed at I নহয় he laughed at me right হি মোৰ ওপৰত হাঁহিছে so prepositioner পিছত কি লাগিব object case always এটো তো মই সদায় আপোনাৰ লগত ৰিপিট কৰো now next আপোনাৰ পাৰ্ট আহি গল it কাৰ লগত আৰু it কেতে ইউজ কৰিব লাগে আৰু this কাৰ লগত আৰু কেতে ইউজ কৰিব লাগে ঠিক আছে this আমি কেতে ইউজ কৰো যেটা introducing or identifying a person or object near us মনত আছে না মই সিয়াৰৰ एग्जांपल লৈছিলো আপোনাক এই মাত্ৰ ডেমনস্ট্ৰেটিভ pronoun আপোনাৰ লগত কৈ আছো there is no problem between you and me ইয়াত you to object case to consider কৰিম yes object case object between or পিছত সদায় object case আহিব anyways যদি মই এখন সিয়াৰৰ কথা পাতো কেনেকে কম মই কম যে this is a chair right কি কম this is a chair so this কিহৰ কাৰণে ইউজ কৰা হল এই ইন্ট্ৰোডাকশন কৰিবলৈ মই সিয়াৰখন আপোনাক দেখুৱাইছো আৰু এই সিয়াৰখন মই টাচ কৰিব পাইছো so therefore introducing or identifying object বা person ঠিক আছে near objects can be followed by this noun so this is a book this is a chair this book is mine এটোৱে আমি ডেমনস্ট্ৰেটিভটো ইউজ কৰো হয় না নহয় আৰু পেড ক্লাছত মই আপোনাক ধুনিয়াকে বুজাই দিছো যে this কেতে ইউজ কৰিব লাগে that কেতে ইউজ কৰিব লাগে স্কয়াৰ কৰি ফেলে আপোনাক বুজাই দিছিলো না ওকে মুভিং অন এটা it কেতে ইউজ কৰিব লাগে হেতু ইম্পৰ্টেন্ট সব কেছতে আপুনি this ইউজ কৰিব নোৱাৰে সব কেছতে আপুনি this ইউজ কৰিব নোৱাৰে কিছুমান কেছত আপুনি it ইউজ কৰিব লাগিব আৰু জিগিটা কেছত আপুনি it ইউজ কৰি আছে হিগিটা কেছত আপুনি this ইউজ কৰিব নোৱাৰে what are the cases okay টাইমৰ কথা যদি পাতো ওয়েদাৰৰ কথা যদি পাতো টেম্পাৰেচাৰৰ কথা ডিসটেন্সৰ কথা already mentioned noun cannot be followed directly by a noun it is 10 am this is 10 am নহয় কি হ'ব it is 10 am
ঠিকে আছে it is raining this is raining বুলি লিখিব নোৱাৰো কি লিখিব লাগিব it is raining so ইয়াতে আমি this লিখিব নোৱাৰো animal baby children ha হিয়তৰ হেকাৰণে হিয়তৰ লগত হু আৰু হুম নলগাও আমি হিয়তৰ লগত হু আৰু হুম নলগাও ওকে it is winter it book see মই কৈছো নহয় যি সকল জাগাত আমি দিস লিখিব পাৰো সেই সকল জাগাত ইট লিখি লাভ নাই আৰু যি সকল জাগাত আপুনি ইট লিখি আছে তাতে আমি দিসৰ লগত তাক ৰিপ্লেস কৰিব নোৱাৰো see এই মাত্ৰ এক্সাম্পল এটা দিছিলো মই this book is mine so ইয়াতে আপুনি দিসক অটৰাই ইট লিখিব নোৱাৰে কি লিখিব নোৱাৰে it book is mine লিখিব নোৱাৰে because it demonstrative নহয় it demonstrative নহয় কি হ'ব demonstrative this হ'ব so this book is mine হেনে ধৰণে it is raining ত যদি মই লিখিব খুজো it is raining এতে this is raining লিখিব নোৱাৰো because this কি হয় demonstrative আপুনি কি শো কৰি আছে একো শো কৰা নাই I am extremely sorry sir I don't catch that can you repeat this ka mamla okay এজন মানুহক যদি আপুনি ইন্ট্ৰোডিউস কৰিব লৈছে বা এটা বস্তু আপুনি শো কৰিব গৈছে তেন্তে আপুনি কোনটো pronoun ইউজ কৰিব লাগিব তেন্তে আপুনি this pronoun ইউজ কৰিব লাগিব now not in all the cases কি কোনটো কেছত কৰিব নালাগে হেতু আমি পিছত পঢ়িছো বা আকৌ মই ৰিপিট কৰি দিম this কেটা লিখিব লাগে যেটা এজন মানুহ জন আপোনাৰ কাখত আছে ঠিক আছে সমুখত আছে বা কাখত আছে যাক আপুনি ফিজিক্যালি টাচ কৰিব পাৰে যেটো মানুহক টাচ কৰিব পাৰে বা যেটো বস্তুক যেনে মই এটা এই মাত্ৰ কি কৈছিলো this is my chair এই মাত্ৰ চেয়াৰ টু দাঙি ফেলে মই আপোনাক কি কৈছো this is my chair so this to মই কি মোৰ কাখত আছে মই ধৰিব পাৰো সেই কাৰণে this বুলি লিখিছো it is my chair লিখিব পাৰো কিন্তু for now this is my chair because মই demonstrate বা show কৰিব পাৰো this কেলে লেখা হৈছে this লেখা হৈছে because it is near me singular হয় আৰু near হয় so এজন মানুহক আইডেন্টিফাই কৰিব লাগিলে বা এজন বস্তুক আইডেন্টিফাই কৰিব লাগিলে এটা বস্তুক আইডেন্টিফাই কৰিব লাগিলে এটা মানুহক ইন্ট্ৰোডিউস কৰিব লাগিলে বা এটা বস্তুক ইন্ট্ৰোডিউস কৰিবলৈ আপুনি কি ইউজ কৰিব পাৰে আপুনি this to ইউজ কৰিব পাৰে কোনটো কেছত আপুনি it ইউজ কৰিব লাগিব আপুনি it ইউজ কৰিব লাগিব যেটা আপুনি টাইমৰ কথা পাতি আছে ওয়েদাৰৰ কথা পাতি আছে টেম্পাৰেচাৰৰ কথা পাতি আছে ডিসটেন্সৰ কেতিয়া কোশ্চেনটো আহিল কেতিয়া যেটা আমি এটা নাউন ফলো কৰিম ইয়াৰ লগত ঠিক আছে কি ফলো কৰিম নাউনৰ এটা ফলো কৰি দিম বা আমি কিবা এটা সিচুৱেচন ফলো কৰাই দিম যেনে it is 10 am টাইম এটা ফলো কৰি আছে সো it কাক কি কয় ডেমনস্ট্ৰেট কৰি আছে 10 am ক ডেমনস্ট্ৰেট কৰি আছে it is raining weatherক ডেমনস্ট্ৰেট কৰি আছে it is winter seasonক ডেমনস্ট্ৰেট কৰি আছে so that is the difference between it and this repeat Sabha Shantanu sorry sir I don't catch that could you repeat kori dilo repeat I hope now it is clear okay rule number 5 possessive adjective এই মাত্ৰ এই rule টো মই পঢ়াই দিলো আপোনাক possessive adjective possessive pronoun কেটা ইউজ কৰিব লাগে কি কৰিব লাগে I hope it is clear এই বস্তুটো ক্লিয়াৰ হৈছে স্যাৰ APSC CCE ৰিজাল্টটো ক্যান্সেল কৰিছে শুন ক্যান্সেল কৰিছে চাব লাগিব ইখিনি বস্তুটো পঢ়িছা I don't think so এটো বস্তু আপোনাৰ কবলৈ আৰু আছে কেটা আপোনাৰ পজিটিভ এডজেক্টিভ লাগিব লাগে আৰু কেটা আপোনাৰ পজিটিভ pronoun লাগে এই বস্তুটো অলৰেডি আমি ডিসকাস কৰিছো এইবিলাক পঢ়ি লাভ নাই অকল আপোনাৰ মাইন্ডত এটা বস্তু ক্লিয়াৰ থাকিব লাগে যে পজিটিভ এডজেক্টিভৰ যদি মই বিচাৰি আছো if I am searching for positive adjective তেন্তে মই কি বিচাৰি যাব লাগিব মই বিচাৰি যাব লাগিব এই এডজেক্টিভৰ কাখত নাউন আছে নে নাই মানে ই নাউনৰ লগত attached আছে নে নাই যদি নাউনৰ লগত attached নাই তেন্তে পজিটিভ pronoun হ'ব আৰু যদি নাউনৰ লগত attached আছে তেন্তে কি হ'ব তেন্তে আপোনাৰ adjective হ'ব হেতুৱে বস্তু আপুনি ইয়াতে দেখি পাব see our school was closed এতে কি আছে our লেখা আছে কি হৈ গল এটো পজিটিভ adjective হৈ গল this book is mine mine কি হৈ গল আপোনাৰ pronoun because নাউনৰ দূৰত আছে নাউনত কে দূৰত আছে this is my book
সো মাই কি বুকৰ লগত আকৌ এটাচ হৈ গল মাই কি হৈ গল আপোনাৰ এডজেক্টিভ হৈ গল সো এনে ধৰণে আপুনি দেখিব পাৰে পজিটিভ এডজেক্টিভ কি হয় পজিটিভ pronoun কি হয় I hope it is clear now this two nounor logoto bohibo pare and helping verbor logoto bohibo pare mane duita correct yes thik hai and the last part okay so a last part to amar ase last part to ami next class ot korim aji time to olop he hoy gol kheli meli hoy gol next class ma 6 tat korim 6 ta 15 korile olop problem hoy jay so 6 ta pare next class to apunar koi dim pronoun olope basi ase next class ot ami questions or logot ahi jam thik ase pronoun hek koi dim last rule hoy to a rule or pisot questions o korim and we will be ending today's session so I hope this much is clear আৰু অলপ মানে টিচাৰ ৰখি আছে সো देयरफॉर মই কন্টিনিউ পাৰিলে তো মই 8টা লৈকে আপোনাক পঢ়াই দিম কিন্তু মই কন্টিনিউ কৰিব নোৱাৰিম বিকজ ষ্টুডিওটো খালি লাগিব লাগে ওকে উইথ দিস উই উইল বি এন্ডিং টুডে সেশন ইটা APSC ক্লাস স্টার্ট হ'ব আপুনি APSC ক্লাসটো যাওক এন্ড ইখিনি আমি ক্লিয়াৰ কৰি দিম কালি 6টা ক্লাস লম ডোন্ট ওয়াৰি 6টাত লম 6টা 15 ললে আমি এনেও ক্লিয়াৰ কৰিব নোৱাৰো questions থাকিব pronoun last part to থাকিব reflexive কি হয় emphatic কি হয় এইবিলাক আমি ডিসকাস কৰিম ঠিক আছে with this we will be ending today's session thank you everyone and like কৰা না যদি লাইক কৰি দিবা আজি একদম গাটো বেয়া লাগি আছে আপুনি যদি লাইক কৰা নাই প্লিজ লাইক কৰি দিবা মই আকৌ আপোনাক কৈ নাথাকো সাবস্ক্রাইব কৰা না যদি সাবস্ক্রাইব কৰি দিবা ঠিক আছে with this we will be ending today's session thank you everyone